আমাৰ মুৰগি উৰি গ' আহিছে লহনে নকতে লহনে হেৰি কৰিছে শিকা আছে মানে মাগো না মই গালি নুশুনো ভাল লাগিছে মনটো যোগাৰ এই বিখ্যাত আমাৰ বাহৰ দলংখন যিখন আমি পাৰ হৈ যাব লাগিব হেল্ল' এভৰিওৱান ৱেলকাম বেক টু মাই চেনেল কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ আৰু বহুদিনৰ মূৰত বহুদিন নহয় কেইদিনমানৰ মূৰত আকৌ আহি গ'লোঁ এটা নতুন ভিডিঅ'লৈ গতিকে আজিৰ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এতিয়া মই গৈ আছোঁ পথাৰত আৰু মাহঁতে ভাত পানী যোগাৰ কৰি আছে আজি থাম্বনেইল চাই গম পাইছে যে আজি আছে খানা খানা মানে আমাৰ পথাৰত আজি নৰাচিঙা খাব নৰাচিঙা মানে হৈছে কি আমাৰ আজি ধান কাটি হৈছে আৰু মানে ধান কাটি হ'ব আজি তো মানে সেইটো কাৰণে এটা খানা খোৱা যাব আপোনালোকৰ ফালে কি কয় নাজানো আমাৰ ফালে নৰাচিঙা খোৱা বুলিয়ে কয় দি আহিলোঁ আৰু এতিয়া ঘৰলৈ যাওঁ সঁচাকৈ মাহঁতে পুৰা খানা বনাই আছে তো সোনকালে যাওঁ আৰু আজি লোকেল মুৰ্গী খুৱাম বুলি কৈছিলে আমাৰ মুৰ্গী উৰি গ'ল এতিয়া খাব ব্ৰইলাৰ তো আমি মানে মা মই আৰু এই বনাই থকা ভণ্টিজনীয়ে মানে ব্ৰইলাৰ নাখায় তো আমি খাম কণী তো কণী বইল কৰোঁগৈ মোৰ এইফালে কণী বইলো কৰা হৈ গৈছে ভাত পানী ৰেডি হ'ল আৰু মাহঁতে লৈও গ'লে মোৰহে লেট আৰু এতিয়া ময়ো গৈ আছোঁ খৰখেদাকৈ পথাৰ পাই আকৌ আপোনালোকক মই ভাবিছিলোঁ মোৰ দেৰি হৈছে বুলি কিন্তু মোৰ দেৰি হোৱা নাই কাৰণটো হৈছে এইফালে বিচাৰে মানুহ আহি আছে কাঁহী আনিব পাহৰিলে এতিয়া আকৌ গৈ আছে মায়ে আৰু সৰু ভণ্টি এজনী গৈছে কাঁহী আনিবলৈ গৈ আছে তো মোৰ দেৰি হোৱা নাই মানে মই গালি নুশুনো দেৰি হ'লে কেনেকৈ গালি দিলে হয় হয় ইমান দেৰিলৈকে অঁ সেইকাৰণে এতিয়া মই গালি নুশুনো আৰু ভাল লাগিছে মনটো ৰ'দত একো ধৰিব পৰা নাই হ'লে কি আহিছে আমি পথাৰ আহি পাই গ'লোঁ কিন্তু মাহত এতিয়া আহি পোৱা নাই চবে ভাত খাই আছে আৰু আমি খাই আছো টেঙা যোগাৰ ৰ'দৰ পৰা বাচা জোকাৰ মুনা পিন্ধি ভাত খাই হৈ গ'ল আৰু এতিয়া আমি গৈ আছোঁ বিলৰ পাৰলৈ পথাৰখন মানে বিলৰ ওচৰতে সেইটো কাৰণে বিলখন চাই হওঁগৈ আৰু মাছ ধৰিবি জাকৰো আছে মানুহ আছে নেকি দেখোন মানুহ আহিব আহিছিল নেকি
মাজখিনি দ এ না যাবি আৰু দ আছে খালে কি আমি খলে যাও বস্তু বহানি দাঙি আছে মই খাল লাগে নেলি খালি কলহ হৈ যায়ছো আজি ভিডিওটো মানে শেষ কৰিছো ভিডিওটো শেষ হলে সৰবে বহুত বহুত ধন্যবাদ